আজি আপোনালোকক মই লৈ আহিছোঁ এখন ৰাস্তাৰ কাষত থকা চাহ হাউচলৈ, আৰু সেইখন আছে আমাৰ নগাঁও কৃষ্ণাই হল আৰু মনসা মন্দিৰৰ মাজৰ যিখিনি সমীপত যিখিনি জেগা, বেংগলী যিখন গাৰ্লছ আছে গাৰ্লছখনৰ ফ্ৰণ্টত হয়। কম দামত খুব ধুনীয়া যদি খাবলৈ আপুনি বিচাৰে, আপুনি নগাঁৱত এই অভিজিৎ দাৰ এখন দোকানলৈ আহিব লাগিব। আৰু ইয়াৰ যিটো চিকেন হয়, চফ্ট চিকেন, কম দামত, ইমান টেষ্টি, ইমান টেষ্টি আৰু ক'তো খোৱা নাই মানে। তেওঁলোকে যদি খাব বিচাৰে এইখন চাহ হাউচলৈ এবাৰ আহিব। আপোনালোকে চাই আছে নৱকৃত ষ্টুডিঅ', আৰু মই যিহেতু খাই ভাল পাওঁ আৰু মই নিজে বনায়ো ভাল পাওঁ, আৰু আমাৰ এখন নগাঁৱত খুব ধুনীয়া এখন চাট হাউচ আছে কৃষ্ণাই হল হলত প্ৰায় সমীপতে হয়, মনসা মন্দিৰ আৰু কৃষ্ণাই হলৰ মাজত হয়। যিসকল নগাঁও আছে তেওঁলোকে গম পাব, খুব ধুনীয়া বনায় দাদাই অভিজিৎ দাৰ, অভিজিৎ ঘোষ আৰু অভিজিৎ দাৰ এখন চাট হাউচ, কি ধুনীয়াকৈ অভিজিৎ দাই খুব ধুনীয়া বনায়, টেষ্টি বনায় আৰু খুব কম প্ৰাইজত আপুনি পেট ভৰাই খাব পাৰিব। আৰু ইয়াতে মই এইটো সময়ত এতিয়াহে আহিছোঁ, অলপ পিছত যেতিয়া মই ইয়ালৈ আহোঁ সন্ধিয়া সময়ত, ইয়াত বহুত বেছি ভিৰ হৈ যায়, ইয়াত আৰু মানে লাইন পাতিব লগা হৈ যায়, গতিকে মই ভিডিঅ'টো কৰিবৰ কাৰণে মই এতিয়া আহিছোঁ আচলতে, নহ'লে বহুত বেছি ভিৰ থাকে, অভিজিৎ দাৰ লগত কথা পাতিবই নোৱাৰি। গতিকে খুব ধুনীয়া ধুনীয়া আইটেম, খুব বেছি আইটেমো নাই, নিৰ্দিষ্ট কেইটামান আইটেম থাকে, আমাৰ বিৰিয়ানী পোলাও থাকে, চিকেন পোলাও থাকে, চিকেন পোলাও লিভাৰ পোলাও থাকে বা চিকেন লেগ পিচ দি থাকে, আৰু চাও থাকে, চাও বিভিন্ন চাও, এগ চাও, চিকেন চাও, ভেজ চাও, তাৰ লগতে আনুষংগিক আৰু কিবাকিবি বহুত আছে, আলু চপ কিবাকিবি, আৰু খুব ধুনীয়া বনায়, চিকেনটো খুব স্পেচিয়েল বনায়, আৰু আপুনি কল্পনা কৰিব নোৱাৰিব ইমান কম প্ৰাইজত ইমান ধুনীয়া খানা দিয়ে। আমি পোনে পোনে অভিজিৎ দাৰ লগত অকণ কথা পাতোঁ, কৈ দিয়ে মানে অলৰেডি মই খালোঁ চিকেন পোলাও খালোঁ মই, আৰু এতিয়া পেকিং কৰিবলৈ আছে চিকেন ৰোল, অভিজিৎ দা অ'কে, এই অভিজিৎ দা খুব ধুনীয়া বনায়, আৰু অভিজিৎ দাই খুব পেকিঙো দিয়ে, কোনোবাই যদি বেছিকৈ কিবা অফিচ পাৰ্টি বা স্কুল পাৰ্টি বা কলেজ পাৰ্টিৰ কাৰণে কিবা লাগে স্পেচিয়েলি, তেওঁৰ লগত যোগাযোগ কৰিব পাৰে। মই কণ্টেক্ট নম্বৰটো, অভিজিৎ দাৰ কণ্টেক্ট নম্বৰটো মই তাত দি দিম, আপোনালোকৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম, তাত পাই যাব। আৰু অভিজিৎ দাই কি কি আছে অকণমান কৈ দিয়ে, চিকেন ফ্ৰাইড ৰাইচ হ'ব, চিকেন চাও, চিকেন ৰোল, চিকেন বাৰ্গাৰ, চিকেন লেগ পিচ, চিকেন ললিপপ আৰু লিভাৰ ফ্ৰাই, চিকেন চপ, এইকেইটাই পাব আৰু। দোকানখন সৰু, বহুত অকণমানিকা দোকান, ধুনীয়াকৈ ৰাখিছে আৰু প্ৰথমতে চাফা হৈছে ইয়াত, কিন্তু যদিও আমাৰ ষ্ট্ৰীট ৰাস্তাৰ কাষৰ এইবোৰ চাধাৰণ হয়, পাৰ্মানেণ্ট নহয়, কিন্তু যদিও পাৰ্মানেণ্ট নহয় ইয়াত কিন্তু খুব ধুনীয়া চাফাকৈ ৰাখিছে, একদম বাহিৰৰ পৰা ধূলি সোমাব নোৱাৰাকৈ খুব ধুনীয়াকৈ চাপৰ্ট কৰি ৰাখিছে, ভিতৰতো খুব পৰিষ্কাৰ আৰু চাফা। আৰু ইয়াত বহুত, আমিতো বাৰু সৰু মানুহ, বহুত ডাঙৰ ডাঙৰ মানুহে ইয়াত গাড়ী ৰখাই পেকিং লৈ যায় ঘৰত খাবলৈ, আৰু আপোনালোকৰ যদি ইচ্ছা আছে আপোনালোকে খাব পাৰে। আৰু মই ডাঠি কৈছোঁ, ইয়াত যিটো চিকেন, যিটো চিকেন যিটো ফ্ৰাই হয়, সেই চিকেন ফ্ৰাইটো আমাৰ নগাঁৱৰ কোনো ভাল ৰেষ্টুৰেণ্টতো আপুনি নাপায়, খুব ধুনীয়া বনায়, আৰু পোলাওটো খুব এটা ভাল চাউল দিয়ে, আৰু বাকীখিনিটো খাই ভালেই লাগে চবেই, যিসকলে চিনি পায় আৰু যিসকলে নাই, অভিজিৎ দাৰ দোকানত এবাৰ খাই চাব, আৰু যদি বেয়া হয় মোক ক'ব, মই আপোনালোকক পইচা দি থাকিম।